নমস্কাৰ, আজি মোৰ লগত আছে ডক্টৰ মেঘালী চলিহা। তেখেত যোৰহাট মেডিকেল কলেজৰ ফাৰ্মাকলজিষ্ট ডিপাৰ্টমেণ্টৰ হেড অফ দ্য ডিপাৰ্টমেণ্ট হয় তেখেত। তেখেত একেকাৰে কবি আৰু সাহিত্যিক। আজি মোৰ এই সাক্ষাৎকাৰলৈ তেখেতক স্বাগতম জনাইছোঁ। ধন্যবাদ পৰাগ, ধন্য মানিছোঁ তুমি মোক এইখিনি সন্মান যাচিছা। মেঘালী, তুমি তুমি সাহিত্যৰ এই পথাৰলৈ কেনেকৈ আহিলা? পৰাগ, তুমি চাগে জানিবাই, তুমি যিহেতু কানৈ কলেজৰ ছাত্ৰ আছিলা, আমি একেলগৰ। মোৰ দেউতা শ্ৰীযুত ডিম্বেশ্বৰ চলিহা, তেখেত এজন অসমৰ মানুহে তেখেতক চিনি পায়। তেখেত প্ৰকৃতিবিদ, তেখেতৰ বহুতো চৰাই বা পৰিৱেশ বা জীৱ জন্তুৰ ওপৰত কেইবাখনো কিতাপ আছে। সৰুৰে পৰাই আমি তেনেকুৱা এটা পৰিৱেশ পাইছোঁ। দেউতা পূব ডিব্ৰুগড় সাহিত্য সভাৰ সম্পাদক আছিলে কেইবাবছৰো, তেতিয়া তেনেকে প্ৰতিনিধি হিচাপে সাহিত্য সভাবোৰলৈ যায়। তাৰ পৰা আমালৈ মেটমৰা কিতাপৰ বোজালৈ আনে, আৰু আমি জন্মদিনত আমাৰ সৰুতে আমি বা পৰীক্ষাত ভাল কৰিলে আমাৰ বেলেগ উপহাৰ নাছিলে। আমি প্ৰত্যেক তিনিটা আমি ল'ৰা ছোৱালীয়ে আমি কিতাপ উপহাৰ পাইছিলোঁ। তেনেকে মা আছিলে দৰ্শন বিভাগৰ অধ্যাপিকা, ডিব্ৰুগড় মহিলা যিখন মনোহাৰী মহাবিদ্যালয়, মায়েও লিখা মেলা কৰিছিলে দৰ্শনৰ মানে টপিকৰ ওপৰতেই। তেনেকে সৰুৰে পৰাই আমি আচলতে এটা পঢ়া শুনাৰ পৰিৱেশৰ মাজত ডাঙৰ হৈছোঁ। অলপ ডাঙৰ হোৱাৰ পিছত যেতিয়া হাই ছেকেণ্ডেৰী পঢ়ি থকাৰ সময়তেই বা পাছ কৰি ঠিক উঠিছোঁ, মেডিকেলতো সোমোৱা নাই, তেনেকুৱা এটা সময়ত মই অলপ দুটামান অলপ প্ৰশাসনমূলক কবিতা লিখিবলৈ লৈছিলোঁ। ছোৱালী জোকোৱা ল'ৰাৰ ওপৰত লিখিছিলোঁ, বা ডিব্ৰুগড়ৰ যিটো মানে নগৰখনৰ উন্নয়নৰ ফোপলা স্বৰূপ এইবোৰৰ ওপৰত লিখিছিলোঁ। তেনেকৈ ইংৰাজী অসমীয়া দুটাই লিখিছিলোঁ। তেতিয়া ডিব্ৰুগড়ৰ দুখন বাতৰি কাগজ আছিলে, এখন আছিলে অসম স্পন্দন, লক্ষ্মীনাথ মজিনাৰ বৰুৱাৰ সম্পাদনাত ওলাইছিলে, আৰু ৰণদুৱাৰ সম্পাদনাত ওলাইছিলে নিউ ইষ্ট নিউজ লাইন। দেউতাৰ পৰা আৰ্টিকেল দিবলৈ আহে, মোৰকেইটাও লৈ যায়। যাতে প্ৰথম ছপা আখৰত তাৰমানে তেতিয়া কবিতা প্ৰকাশ পাইছিলে, খুব ভাল লাগিছিলে। তাৰপিছত চিকিৎসা মহাবিদ্যালয়তো বৰ ধুনীয়া এটা পৰিৱেশ, তাত প্ৰতিবাৰ মহাবিদ্যালয় সপ্তাহত লিখিছিলোঁ, সাহিত্যৰ অনুষ্ঠানবোৰত যিবোৰ প্ৰতিযোগিতা হয় গল্প কবিতা তেনেকুৱা সৰু সুৰাকৈ জইন যোগ কৰিছিলোঁ, কেতিয়াবা বঁটাও পাইছিলোঁ। তেনেকৈ তেনেকৈ এটা আগ্ৰহ জন্মিলে, আৰু ছপা আখৰত ওলোৱাতে এনেও ভালো লাগি যায় এতিয়া নিজৰ নামটো দেখিলে। তেনেকেই শিকিলোঁ আচলতে এজ এ ডক্টৰ। আপুনি মানে তোমাৰ যিখিনি চৰ্চা বৰ্তমান তুমি অসমীয়া সাহিত্যত যিখিনি কণ্ট্ৰিবিউচন কৰিছা চাগে মই শলাগ ল'বলগীয়া। তুমি কেইবাখনো কিতাপ এতিয়া বৰ্তমানলৈকে লিখিছা, লগতো তুমি আমাৰ দৈনিক পেপাৰতো তুমি বিভিন্ন তোমাৰ কবিতা কলম ওলাই থাকে তোমাৰ। তোমাৰ মাজতে যিখন কিতাপ লিখিলা তাৰে তোমাৰ আছিলে তেনেকৈ মই দাপোনৰ সন্মুখত মই নাৰ্চিছাছ, সেইখন তোমাৰ এখন আছিলে, তুমি হেৰি কৰা কবিতা হয়। এই কবিতাখনক কেনেকুৱা পৰিৱেশত লৈ পেলাই তুমি এই কবিতাখিনি লিখিছিলা? সেই কবিতাসমূহৰ আচলতে যিবোৰ বিষয়বস্তু সেইবোৰ মানে বহুত বহুত পৰিসৰ যথেষ্ট বহল, যিবোৰ আমাৰ সামাজিক কিছুমান সমস্যা তেনেকুৱা সেইবোৰৰ ওপৰত লিখিছোঁ। নাৰীবাদৰ কথাও আছে তেনেকুৱা, বা প্ৰকৃতিৰ বিষয়টোও লিখিছোঁ তেনেকুৱা। মই যিবোৰ আমাৰ যিটো বৃদ্ধাশ্ৰমৰ যিটো এতিয়া নতুনকৈ এটা গঢ় লৈ উঠিছে সেই সংস্কৃতি তাৰ ওপৰত লিখিছোঁ। তাৰপিছতে এটা আছে ইচ্ছা মৃত্যু, যিটো কয় আমাৰ ইউথেনেছিয়া, তাৰ ওপৰত লিখিছোঁ। মৃত্যুমুখী এজন ৰোগীয়ে কিমান মৃত্যু বিচাৰে তাৰ সপক্ষে লিখিছোঁ। তাৰপিছতে অবিবাহিত মাতৃৰ যিটো দুখ তেনেকৈ যোগে যোগে কুন্তি বুলি লিখিছোঁ। লিভিং টুগেডাৰৰ ওপৰত লিখিছোঁ। তাৰপিছত এপাৰ্টহেইড মানে যিটো আমাৰ বৰ্ণ বৈষম্য, তাৰ ওপৰত লিখিছোঁ। তেনেকৈ আকৌ নাৰীবাদটো মানে মই নাৰী নৈ হৈ বওঁ বুলিও এটা লিখিছোঁ। তেনেকৈ মানে ঠিক এটা বিষয়ে নহয়, অলপ যি বিষয়বস্তুবোৰ অলপ যথেষ্ট বহল পৰিসৰৰ। তুমি সেই বহল পৰিসৰৰ যিবোৰ টপিক লিখিছা সেইটো মানে কি স্পণ্টেনাছ তোমাৰ তুমি ডিচাইড কৰা, বা মানে তুমি আগতে প্ৰিপ্লেন কৰি লৈ পেলাই সেইটোৰ ওপৰত চিন্তা ভাৱনা কৰি লিখা তুমি? চিন্তা ভাৱনাৰ পিছত কৰোঁ বাৰু, কিন্তু প্ৰথমতে যিকোনো পৰিৱেশ যেতিয়া সন্মুখীন হওঁ বা বাতৰিত তেনেকুৱা এটা কথা শুনো বা সমাজত তেনেকুৱা এটা ঘটাৰ
চকুৰ আগলৈ আহে বা মনলৈ মনত যেতিয়া খোকোজা লগায় সেই কথাটোৱে তেতিয়া লিখিবলৈ মন যায়। কেতিয়াবা সদায় এটা সাৰ্থক কবিতা নহয়গৈও, কেতিয়াবা কবিতাটো আধাতে বাদ দিওঁ, কবিতাটো নহয়গৈ সদায় প্ৰতিবাৰেই, কিন্তু কেতিয়াবা আকৌ থৈ দি আকৌ পিছতো কবিতাটো সম্পূৰ্ণ কৰি পেলাওঁ। তুমি এজ এ চিকিৎসক, তুমি বিভিন্ন ৰোগীক দেখি থাকা, বিভিন্ন হেৰি দেখা, তেওঁলোকৰো কিবা এনেকুৱা ধৰণৰ যিটো মানে ৰোগীসকলে জেনেৰেলি তেওঁলোকে ফেচ কৰে তাৰ ওপৰত তুমি তেওঁলোকে লিখিছা? অঁ, তেনেকুৱাই সেই ইউথেনেশিয়া বুলি এনেকুৱা এটা কবিতা, তাৰপিছতে এটা চুইচাইড বুলি লিখিছোঁ, মানসিক ৰোগীসকলৰ যিখিনি মনোকষ্ট বা মানসিক অন্তৰ্ণত ভোগাসকলে যেনেকৈ চুইচাইড কৰিবলৈ আগবাঢ়ে তাৰ ওপৰতো এটা লিখিছোঁ। তেনেকৈ কবি চিকিৎসক প্ৰণয় ফুকন মোৰ এজন প্ৰিয় কবি, আমাৰ তেখেত মোৰ শিক্ষাগুৰু আছিলে। যোৰহাট অসম চিকিৎসা মহাবিদ্যালয়ত যেতিয়া অধ্যয়নৰত হৈ আছিলোঁ তেতিয়াই ছাৰৰ সান্নিধ্যলৈ আহিছিলোঁ। তেখেতৰ যিটো চিকিৎসা শাস্ত্ৰৰ উপৰিও তেখেতে যি সাহিত্য চৰ্চা কৰে তাৰ দ্বাৰা অনুপ্ৰাণিত হৈছিলোঁ। তেখেতৰ কেইবাখনো কিতাপ আছে, মোৰে শপত টেলিফোন নকৰিবা কবি হিচাপে তেখেতে জনাজাত। তেওঁৰ এখন কবি কিতাপ প্ৰণয় ফুকনৰ মহাভাৰত প্ৰেম আৰু যন্ত্ৰণাৰ পদাৱলী, সেই কিতাপখন পঢ়ি সঁচাকৈ আকৃষ্ট হৈছিলোঁ। তাত মহাভাৰতৰ কিছুমান কাহিনী অলপ বেলেগ এটা ধৰণেৰে তেওঁ ৰসক কৰা মানে কি ক'ব খুজিছোঁ আমাৰ পাঠকৰ আগলৈ আগুৱাই দিছে। যেনে তেখেতে কুন্তী আৰু বিদুৰৰ এটা প্ৰেমৰ কাহিনী লিখিছে, তাৰপিছত কৰ্ণই দ্ৰৌপদী যে কৰ্ণকে দৰাচলতে ভাল পাইছিলে, তেনেকৈ আকৌ ভীষ্ম আৰু অম্বা, অম্বা আৰু ভীষ্মৰ মাজৰ প্ৰেমৰ কথা লিখিছে। তাৰপিছতে গান্ধাৰীয়ে যে স্বৰূপিত যিটো অন্ধত্ব সেইটো যে তেওঁ আচলতে কিমান দুখত অন্ধত্বটো তেওঁ মানি ল'ব লগা হৈছে। তাৰপিছতে দীপিকা, যুধিষ্ঠিৰৰ পত্নী দীপিকা, দীপিকাই আচলতে গোটেই জীৱন কিমান এটা হীনমনীয়াত ভুগিছে, কাৰণ যুধিষ্ঠিৰেও দ্ৰৌপদীকে আচলতে ভাল পায় যদিও দীপিকাও তেওঁৰ পত্নী। সেই মানে নাৰী বা পুৰুষৰ যিটো চিৰন্তন সম্পৰ্ক, সেই সম্পৰ্কৰ ওপৰত ইমান ধুনীয়াকৈ লিখিছে তেখেতে। এইটো ভাল লগাৰ কাৰণে মই এইটো ইংৰাজী কৰিলোঁ, যে দিল্লীৰ চানবান পাব্লিছাৰৰ পৰা প্ৰকাশ হৈছিলে। তোমাৰ এই যিসকল মানে পাঠক, পাঠকসকলে কেনেকুৱা ৰেছপঞ্চ পাইছে তোমাৰ এই কিতাপখনৰ ওপৰত? এই কিতাপখন আচলতে যিমান প্ৰচলন হ'ব লাগিছিলে সিমানখিনি নহ'লে। আচলতে দিল্লীত যিহেতু পাব্লিছ হৈছিলে বা তেনেকৈ মাৰ্কেটিঙৰ অলপ প্ৰব্লেম, অলপ মানে অসুবিধা পালোঁ, কিন্তু যিখিনিয়ে পঢ়িছে কিতাপখন খুব ভাল পাইছে। তাৰপিছত তুমি লেটেষ্ট আৰু এখন তুমি তোমাৰ লিখিছা ফেকাল্টি এনক্লেভ ডায়েৰি, এইখন তুমি নতুন হয় তোমাৰ এই বছৰে ওলাইছে, এই বছৰে তুমি উলিয়াইছে ফেব্ৰুৱাৰী মাহত। এই কিতাপখনৰ বিষয়ে যদি অলপ কোৱা, আমাৰ পাঠকসকল যথেষ্ট উপকৃত হ'ব। এইবাৰ মানে প্ৰথম মই এনেই সৰু সুৰাকে গল্প লিখিছোঁ আলোচনী আদি, কিন্তু এইবাৰ প্ৰথম মই মানে এখন পূৰ্ণাংগ উপন্যাসত হাত দিলোঁ। তাৰমানে এইটো আচলতে মই ভাবিলোঁ যে চিকিৎসক জীৱনৰ ওপৰত তেনেকৈ বৰ আলোকপাত কৰা হোৱা নাই যিকোনো লেখাতে। তেওঁলোক সদায় অৱহেলিত হৈ আহে তেওঁলোকৰ জীৱনশৈলী, আৰু তেওঁলোকৰ বাহিৰৰ পৰা জীৱনটো যিমান সুখী যেন লাগে, পৰিপূৰ্ণ জীৱন তেনেকুৱা আচলতে নহয়। আৰু চিকিৎসকসকলো যেনেকৈ যিমানখিনি তেওঁলোকৰ পৰা আশা কৰা হয় আচলতে তাতো এটা ত্ৰুটি থাকে ৰাইজৰ। আমি বিশেষকৈ যিবোৰ নতুন চিকিৎসা মহাবিদ্যালয় খোল খাই আছে তেতিয়াৰ পৰা আমাৰ অসুবিধাবোৰ আৰু বেছি হৈছে, বিশেষকৈ যিখিনিয়ে কল মহাবিদ্যালয়বোৰত কাম কৰে সঘনাই। এতিয়া প্ৰথমতে অকল অসম চিকিৎসা মহাবিদ্যালয়, গুৱাহাটী চিকিৎসা মহাবিদ্যালয়, শিলচৰ চিকিৎসা মহাবিদ্যালয় আছিলে, তাৰপিছতে যোৰহাট, বৰপেটা, তেজপুৰ, ডিব্ৰুগড়, লখিমপুৰ, কোকৰাঝাৰ এনেকৈ নতুন নতুন খোল খাই আছে। আৰু আমি একো খবৰ বা একো আগজাননী নোহোৱাকৈ হঠাতে আমি এটা বদলিৰ অৰ্ডাৰ পাওঁ। তেনেকৈ তেনেকুৱা সময়ত এটা পৰিয়ালৰ কিমান বৰপেটা মেডিকেল 3 বছৰ থাকিলোঁ, তাৰপিছত যোৱা 6 বছৰ মই যোৰহাটত আছোঁ, 9 বছৰ মই মোৰ ঘৰৰ পৰা আঁতৰত। তাৰমানে মোৰ ছোৱালীয়ে মেট্ৰিক পাছ কৰাৰ সময়ৰ পৰাই একেবাৰে এতিয়া তাই মাষ্টাৰ্ছটো কমপ্লিট কৰিলে, সেইবোৰ অসুবিধা ঘৰৰ পৰিয়ালৰ কাৰোবাৰ অসুখৰ সময়ত কিমান
সুবিধা হয় তেনেকুৱা মোৰ কথা লিখি লৈ পেলাই এখন উপন্যাস ৰচিত হৈছে আচলতে। কিন্তু সমান্তৰালভাৱে আমি যিখিনি বদলি হয় আমি এটা বৰ ভাল জীৱনো কটাওঁ, কাৰণ তাত আমি নতুন নতুন মানুহৰ লগত চিনাকি হওঁ। মই য'ত আছোঁ সেইটো দহজনীয়া এটা দহজনীয়া কোঠালীৰ এটা আৱাসগৃহ আচলতে। আমি দহজন জ্যেষ্ঠ চিকিৎসক থাকোঁ, তাৰে ছাঁ পৰিছে আচলতে এইখনত। ফেকাল্টি এনক্লেভ আমাৰ ঘৰটোৰ নাম আৰু কিতাপখনৰ নামো ফেকাল্টি এনক্লেভ ডায়েৰী। তাতে নতুন নতুন মানুহৰ লগত লগ হৈ আমি পৰিয়ালৰ দৰে থাকোঁ, বা তাত থকা ল'ৰা দুজনে ঘৰ সংসাৰ তেওঁলোকৰো নিজৰ ঘৰৰ পৰা আঁতৰি আহি আমাক আলৈ আমাক আলপৈচান ধৰে, ভাত ৰন্ধা বঢ়া কৰি দিয়ে, তেওঁলোকো সোমাইছে নাটকখন মানে কাহিনীটো। এই কিন্তু এই কিতাপখনে যথেষ্ট সমাদৰ পাইছে, এতিয়া আমাজনত কিতাপখন পোৱা যায়, যথেষ্ট মানুহে আদৰি লৈছে। তোমাৰ ৰিচেণ্টলি আমাৰ বিভিন্ন বুক ফেয়াৰ হৈ আছে, বুক ফেয়াৰটো চাগে কিতাপখনে যথেষ্ট ৰেছপঞ্চ পাইছে। অ'কে অ'কে, মই ইয়াত আৰু এটা মানে এটা কুৱেশ্যন এটা আহি আছে চবতে, বিশেষকৈ সকলোবোৰ পাঠক বা সাহিত্যিকসকলে এইটো ফিল কৰিছে যে কিতাপ পঢ়াৰ মানে যিটো প্ৰৱণতা নতুন চাম যুৱক যুৱতীৰ বা আমাৰ লোকসকলৰ, তেওঁলোকে কমি আহিছে। ইয়াত তুমি কি তুমি চাজেষ্ট ভাবা, কেনেকৈ ধৰণে আমি এগেইন পাঠকসকলক আপোনাৰ তোমাৰ কিতাপ পঢ়াৰ ক্ষেত্ৰত আমি কেনেকৈ তেওঁলোকক অনুপ্ৰাণিত কৰিব পাৰোঁ? কিতাপ পঢ়াৰ এইটো কমিছে, কিন্তু একেবাৰে নাইকিয়া হওঁ নাই। কাৰণ বুক ফেয়াৰবোৰতে আজিকালি যথেষ্ট কিতাপ বিক্ৰী হয় যোৱা দুটা বছৰ মই দেখিছোঁ। আৰু এটা কথা, ল'ৰা ছোৱালীবোৰে একেবাৰে নপঢ়াও নহয়, তেওঁলোকে এনেকুৱা কিতাপ আকৰ উপৰিও ই বুক পঢ়ে, ই বুক পঢ়ে আজিকালি। তাৰপিছতে ছ'চিয়েল মিডিয়াৰ যিবোৰ কিছুমান কিতাপ, ইণ্টাৰনেটত কিছুমান কিতাপ উপলব্ধ, তেনেকৈও পঢ়ে, বা আমি ইয়াত কিতাপ কিনা নেদেখিলেও তেওঁলোকে আমাজনত কিতাপ আনিও পঢ়ে। তাৰমানে একেবাৰে কিতাপ পঢ়াটো যে কমি গৈছে সেইটোও নকওঁ। তাৰ বাহিৰে আমি তেওঁলোকক অনুপ্ৰাণিত কৰিবলৈ আমি ডাঙৰসকলে শিকাব লাগিব, পুথিভঁৰালৰ প্ৰচলনটো আকৌ আনিব লাগিব। ল'ৰা ছোৱালীখিনিক আমি মাক দেউতাকবোৰে বা শিক্ষকসকলেও আমি তেওঁলোকক কিতাপবোৰৰ নাম ক'ব লাগিব, কোনখন কিতাপ ভাল, কাৰণ কিতাপটো অজস্ৰ ওলাইছে, অসংখ্য ওলাইছে, সকলো কিতাপ পঢ়া সম্ভৱো নহয়। তেনেকৈ বিশ্ব সাহিত্যৰ আমি কোনকেইখন কিতাপ পঢ়িলে ভাল, অনুবাদৰ আকাৰেও আমি কিতাপ মানে জনপ্ৰিয় কৰিব পাৰোঁ, ভাল ভাল কিতাপ আমাৰ অসমীয়া জনা ল'ৰা ছোৱালী বা অসমীয়া কিতাপ ইংৰাজীত অনুবাদ কৰি তেওঁলোককো বাহিৰৰ মানুহকো আমি আমাৰ অসমীয়া সাহিত্যৰ সোৱাদ দিব পাৰোঁ। অনুবাদৰ আচলতে বহুত এটা ডাঙৰ ভূমিকা আছে। মই এতিয়া সেইটো অনুবাদৰ কামতো যথেষ্ট সময় দিওঁ, মই অনুবাদ কৰি ভাল পাওঁ। মই ইংৰাজীৰ পৰা অসমীয়া আৰু অসমীয়াৰ পৰা ইংৰাজী দুইটাই কৰোঁ। মই জনামতে তুমি আগত ইংলিছ মিডিয়াম স্কুলত পঢ়া, আৰু ইংলিছ মিডিয়াম স্কুলত পঢ়ি তুমি অসমীয়া সাহিত্যত যিটো তুমি কণ্ট্ৰিবিউচন কৰিছা, কিন্তু আমাৰ এতিয়া বৰ্তমান দেখা গৈছে যিসকল ল'ৰা ছোৱালীয়ে ইংলিছ মিডিয়ামত পঢ়ে কিন্তু তেওঁলোকৰ অসমীয়াৰ পৰা এটা অনীহা আৰু তেওঁৰ লেখকৰ নিজৰ মাতৃভাষাটোৰ ওপৰত যথেষ্ট এটা প্ৰব্লেম ক্ৰিয়েট দেখা গৈছে। তো সেইটোক তুমি কি ধৰণে চাজেষ্ট কৰা, তেওঁলোকক কি ধৰণে অনুপ্ৰাণিত কৰা যে অসমীয়া ভাষা যিটো আমাৰ নিজৰ মাতৃভাষা হয় এতিয়া যদি আমি ধৰি নাৰাখোঁ অনাগত দিনত হয়তো আমাৰ এই ভাষাটো নাইকিয়া হৈ যাব? এইটো এটা বৰ ডাঙৰ সমস্যা হৈছে। মইতো সৰুৰ পৰা ক্লাছ টেনলৈকে নাৰ্চাৰী ক্লাছৰ পৰা মই ইংৰাজী মিডিয়ামতে পঢ়া, কিন্তু ঘৰত এটা পৰিৱেশ পাইছিলোঁ, খুব ভাল পৰিৱেশ এটা পাইছিলোঁ ঘৰত, কিতাপ সমানে ইংৰাজী অসমীয়া কিতাপৰ পয়োভৰ আছিলে, সেইকাৰণে দুখিনি সমানেই পঢ়োঁ। আৰু এটা কথা মই ক'বই লাগিব, মোৰ যিগৰাকী শিক্ষাগুৰু মেডাম বৰুৱা বুলি, তেখেতে ভূগোল পঢ়ুৱাইছিলে আৰু অসমীয়া পঢ়াইছিলে। অসমীয়া ইমানেই আমাক মানে তেওঁ অনুপ্ৰাণিত কৰিছিলে যে আমি ফেয়াৰ পালেও নহ'ব, আমি আকৌ এবাৰ লিখোঁ উত্তৰটো, গুড ভেৰি গুড যেতিয়ালৈকে আমি নাপাওঁ বা আকৌ এবাৰ লিখি লিখি দেখুৱাই থাকোঁ। খুব তেখেতে মানে আমাক উৎসাহ দিছিলে আৰু ভালকৈ লিখিবলৈ। মই তেতিয়া একে ঘোষা নামঘোষা আদি সেইবোৰৰ পৰাও লিখি পেলাই ঘোষাৰ মানে কেইটামান পংক্তি উঠাই দিওঁ যাতে, বা ঘৰ থকা কিতাপবোৰৰ পৰা পংক্তি উঠাই দিলে যে অলপ বেছি ভাল লাগে, তেনেকৈ তেনেকৈ কৰি পেলাইও মানে সেই তেনেকৈ যে উৎসাহটো পাওঁ ভাল হৈছে বুলি ক'লে আৰু মন যায় ভালকৈ লিখিবলৈ, তেনেকৈ আহিছিলে। এতিয়া আচলতে ঘৰতো সেই পৰিৱেশটো অলপ কম পায় ল'ৰা ছোৱালীয়ে, তথাপিতো তাৰ মাজতো আছে, একেবাৰে নোহোৱা নহয়, অসমীয়া পঢ়া ল'ৰা ছোৱালী আছে। কিন্তু এইটো আচলতে যুগৰ পৰিৱৰ্তন আৰু এইটো কিছুমান কথা উপায় নোহোৱা নিচিনা হয় আচলতে। ইয়াত এতিয়া বৰ্তমান তোমাৰ ক'ভিড টাইমত যিটো ক'ভিড বা আমাৰ লাষ্ট দুবছৰ এনেকুৱা ধৰণৰ অৱস্থা কৰি দিছে, ক'ভিডে মানুহক নিৰাশাৰ এটা সাগৰত চবকে পেলাই দিছে,
তুমি এই ক্ষেত্রত তুমি এই সাহিত্যর যেটো চর্চা কেনেধৰণে কৰি আগবাঢ়ি গৈছিল সাহিত্যৰ আসলতে বহুত ডাঙৰ ভূমিকা আছে তাৰমানে আমি মেডিসিনে ধৰা এটা বেমাৰৰ উপশম বা ভেকচিন উলিয়াব পাৰে কিন্তু সাহিত্য সংস্কৃতিৰ যে একেবাৰে একো ভূমিকা নাই এনেকুৱা সময়ত এইটো নহয় এতিয়া আমি তেনেকুৱা সময়ৰ যিবোৰ আমি দেখোঁ এলবাৰ্ট কেমুৰ যিখন দ্য প্লেগ কিতাপখন বা এনেকুৱা মহামাৰীৰ ওপৰতে লিখিছিলে সেইবোৰ কিতাপ পঢ়ি আমি তেওঁলোকৰ পৰা মানে আমি সাজু হ'ব পাৰোঁ আমি বেলেগ এটা উটি মাৰি আমি কেনেকৈ মুখামুখি হ'ম তেনেকুৱা কিতাপবোৰো পঢ়িলোঁ এনেকুৱা সময়ত আৰু আচলতে সময় বহুত পালোঁ সেইটো সময়ত কাৰণ যদিও কোভিডৰ কাৰণে কোভিডৰ ৰোগী বাঢ়িছিল কিন্তু বেলেগ কিছুমান ৰোগী আমাৰ কমি গৈছিল আৰু আমি যিহেতু মই পেৰাক্লিনিকেল সাব ডিপাৰ্টমেণ্ট মোৰ ৰোগীৰ লগত আচলতে প্ৰত্যক্ষভাৱে সম্পৰ্ক নাই আৰু ছাত্ৰ ছাত্ৰীবোৰ এতিয়া প্ৰায় লকডাউন ঘৰলৈ গুচি গৈছিলে অনলাইন ক্লাছ হৈছিলে অনলাইন ক্লাছ লোৱাৰ সময়ো বাকীখিনি সময় আমি যথেষ্ট সময় পাইছিলোঁ আৰু আমাৰ ছুটী একেবাৰে বাতিল হৈ গৈছিলে তেনেকৈ আমিতো একেবাৰে সদায় ষ্টেচনত থাকিব লগা হৈছিলে এতিয়া বাকীখিনি সময় পৰ্যাপ্ত সময় সেইখিনি সময়ত কিতাপ পঢ়ি আৰু কিবা কিবি লিখিবলৈ সময় যাব পাৰিছিলে তোমাৰ এতিয়া অনাগত দিনত আৰু কেনেকুৱা ধৰণৰ তুমি কবিতা বা আৰু তোমাৰ কিতাপ প্ৰকাশ কৰাৰ কিবা প্লেনিং আছে এতিয়াই একো কিতাপৰ কথা ভবা নাই কবিতা জেগা চোৱাকে লিখি আছো আৰু অনুবাদ কৰি আছো অনুবাদ বহুতে অনুবাদ কৰিব দিছেও তেনেকেও কৰি আছো আৰু আমাৰ অসম সাহিত্য সভাই এখন বিশ্ববৰেণ্য গল্পৰ মানে এখন অনুবাদ উলিয়াইছিলে এখন ওলালে ইতিমধ্যে এইখনত মেটামৰফোছিছ ফ্ৰান্স কাফকাৰ যিটো গল্প সেইটো গল্প অনুবাদ কৰিছিলোঁ সেইটো গল্প অনুবাদ খুব ভাল হৈছে বুলি কৈছে মই অসমীয়ালৈ কৰিছিলোঁ তেনেকৈ অলপ বিশ্ববিখ্যাত বা বিশ্ববৰেণ্য সাহিত্যিকৰ সাহিত্য অনুবাদ অসমীয়ালৈ অনুবাদ মই ভাবোঁ এইবোৰে আমাৰ যিসকল পাঠক যিসকলে ইংলিছৰ পঢ়ি পেলাই বা পঢ়াত অসুবিধা হয় অসমীয়াত আমাৰ ভাষাত এইটো পঢ়াটো তেওঁলোকে বহুতো সুবিধা হৈছে তেওঁলোকৰ বহুতো তেওঁলোকে এইটো পাইছে এয়া আছিলে আমি ডক্টৰ মেঘালী চলিহা তেখেত একাকাৰী তেওঁ কবি আৰু সাহিত্যিক তেখেতৰ পৰা আজি এই তেওঁ মনৰ প্ৰকাশ কৰাত মই তেওঁক ধন্যবাদ জনাইছোঁ আৰু অনাগত দিনতো আমাৰ অসমীয়া সাহিত্য তেওঁৰ আগুৱাই লৈ যাব তাৰে কামনাৰে ধন্যবাদ থেংক ইউ